ইতিমধ্যে ভাৰতত 4:29ৰ লগে লগে যে সূৰ্যগ্ৰহণ তাৰ প্ৰভাৱ পৰা আৰম্ভ হৈ গৈছে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম। ইয়াৰ পূৰ্বে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ আৰু বহুতে আমাক প্ৰশ্ন কৰিছিলে যে সূৰ্যগ্ৰহণৰ প্ৰভাৱ কি হ'ব, আমাৰ জীৱনত কি প্ৰভাৱ পৰিব, কি কৰিব পাৰি, কি কৰিব নোৱাৰি, এই সকলোৰে উত্তৰ দিম। কিন্তু বতৰ আজি ডাৱৰীয়া হৈ আছে আৰু ডাৱৰীয়া বতৰৰ বাবে অৱশ্যে অসমৰ বিভিন্ন প্ৰান্তত বা উত্তৰ পূবৰ বিভিন্ন প্ৰান্তত এতিয়ালৈকে সূৰ্য দেখিবলৈ পোৱা নাই, কিন্তু ভাৰতৰ আন প্ৰান্তত সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব, বিশ্বৰ আন প্ৰান্ততো সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব, তাৰো তথ্য আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিম, আমি আপোনালোকক দেখুৱাম। আৰু আপোনালোকৰ যিবিলাক প্ৰশ্ন আছে যি কমেণ্ট কৰি সুধিব পাৰে। আনটো ষ্টুডিঅ'ত আমাৰ লগত কোন কোন আছে মই পৰিচয় কৰাই দিব বিচাৰিছোঁ। মোৰ সহযোগী ঋতুৰাজ মেধি মোৰ লগত আছে আৰু আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ কিৰিয়ং ডাঙৰীয়া আছে। কিৰিয়ং ডাঙৰীয়া, আপোনালোকে প্ৰশ্ন কৰিব পাৰে সূৰ্যগ্ৰহণক লৈ কিভাৱে, বা যদি কিবা প্ৰশ্ন আছে আপোনালোকৰ প্ৰশ্ন আমি কমেণ্টত ল'বলৈ চেষ্টা কৰিম, আৰু ক'ৰ পৰা চাই আছে সেই কথাও জনাব পাৰে। আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আহিছে। ফুল স্ক্ৰীন এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু কেইবাটাও প্ৰান্তৰ পৰা আমি লাইভ দেখুৱাইছোঁ। কিছু মুহূৰ্তৰ আগতে ইউৰোপৰ পৰা দেখুৱাই আছিলোঁ আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক UAE-ৰ পৰা দেখুৱাইছোঁ। আবুধাবিত এতিয়া প্ৰভাৱ পৰিছে, এছিয়াত প্ৰভাৱ পৰিছে। এয়া UAE-ৰ দৃশ্যাংশ, এয়া সূৰ্যগ্ৰহণৰ দৃশ্যাংশ UAE-ত আপোনালোকে দেখিছে। UAE-ত বৰ্তমান সময়ত আবুধাবিৰ এয়া পোনপটীয়া সম্প্ৰচাৰ, তেওঁলোকৰ যি ইণ্টাৰনেশ্যনেল এষ্ট্ৰনমিকেল চেণ্টাৰ আছে তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। সোঁফালে ইস্তানবুল টাৰ্কিৰ আপোনালোকে এটা দৃশ্য দেখিছে, টাৰ্কিটো ইয়াৰ প্ৰভাৱ পৰিছে। নৰৱেৰ আন এটা দৃশ্য দেখুৱাইছোঁ, অৰ্থাৎ ইউৰোপৰ পৰা ক্ৰমান্বয়ে সময় যিমানেই গৈ আছে আংশিক সূৰ্যগ্ৰহণ বা ছ'লাৰ এক্লিপছৰ দৃশ্যাংশ এতিয়া ক্ৰমান্বয়ে ইয়াত এছিয়াৰ দিশে পৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে বিভিন্নজনে প্ৰশ্ন কৰিছে আৰু বিভিন্নজনে কি প্ৰশ্ন কৰিব পাৰে এই কথা জানিবলৈ আমি চেষ্টা কৰিম। কেৰেলাৰ পৰা জিতু ৰূপালীয়ে চাই আছে, আব্দুল্লাই অসমৰ পৰা চাই আছে, ৰাছিদুল বাদছে বৰপেটাৰ পৰা চাই আছে। বিভিন্নজনে প্ৰশ্ন কৰিব পাৰে, কিবা যদি আপোনাৰ সুধিবলগীয়া আছে সূৰ্যগ্ৰহণক লৈ, কিয়নো ইয়াৰ পূৰ্বৰ লাইভত আমাক যথেষ্ট সংখ্যকে প্ৰশ্ন কৰিছিলে। আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে আপোনালোকৰ প্ৰশ্ন লৈ যোৱাৰ বাবে চেষ্টা কৰিম। আৰু যি লাইভ ফিড আপোনালোকে চাই আছে, সেই লাইভ ফিড হৈছে আবুধাবিৰ পৰা এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আপোনালোকক দেখুৱাই আছোঁ। সমান্তৰালভাৱে কি কি প্ৰভাৱ পৰিব, কেতিয়ালৈকে থাকিব, সেয়াও আমি আপোনালোকক জনাম যে 5:42 মিনিটলৈকে এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ ভাৰতত পৰিব। অৱশ্যে ইয়াত বতৰ ডাৱৰীয়া হৈ আছে। মই আনটো ষ্টুডিঅ'ত যাবলৈ চেষ্টা কৰিছোঁ, ঋতুৰাজ মেধি আৰু কিৰিয়ং ডাঙৰীয়া আছে, আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত থাকিম। ঋতুৰাজ, মই আপোনাৰ কাষত আহিব বিচাৰিছোঁ, জনতাৰ বহু প্ৰশ্ন আছে, বছৰৰ শেষৰটো সূৰ্যগ্ৰহণ ইয়াৰ প্ৰভাৱ কি পৰিব এই কথা কিন্তু জানিব বিচাৰিছে ঋতুৰাজ। নিশ্চয়কৈ জ্যোতিদীপ, প্ৰথমে কিৰিয়ং ডাঙৰীয়া, আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু যিহেতু আজিৰ দিনটোত সূৰ্যগ্ৰহণ, বছৰটোৰ শেষৰটো সূৰ্যগ্ৰহণ, আৰু বছৰটোৰ শেষৰটো সূৰ্যগ্ৰহণৰ কি কি প্ৰভাৱ পৰিব দৰ্শকসকলে জানিব বিচাৰিছে, প্ৰথমে আপোনাৰ পৰা সেই প্ৰতিক্ৰিয়া। হয়, আচলতে এয়া এটা মহাজাগতিক পৰিক্ৰমা, মহাজাগতিক ঘটনা, গতিকে তাহাঁতি দিনৰ পৰা আজিলৈকে সূৰ্যগ্ৰহণ, চন্দ্ৰগ্ৰহণ আদি চলি আছে আৰু চলি থাকিব। সেইবুলি যে সকলো ৰাশিৰ ওপৰত সাংঘাতিক কিবা এটা বেয়া হৈ যাব সেয়াও নহয়, কিন্তু চন্দ্ৰ সূৰ্যৰ প্ৰভাৱ পৃথিৱীখনৰ ওপৰত সদায় পৰি আহিছে। যেনে যেতিয়া চন্দ্ৰ গ্ৰহণ হ'ব নতুবা সূৰ্যগ্ৰহণ হ'ব, ইভেন অমাৱস্যা পূৰ্ণিমাৰ দিনাও চাব সাগৰত জোৱাৰ ভাটা হয়, আৰু তেতিয়া কিন্তু মানৱ সমাজৰ ওপৰতো বা মানৱৰ দেখাৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰে। গতিকে কিছুমানৰ বিষ বেদনা যদি থাকে, তেখেতৰ বিষ বেদনা সেইদিনাখন বৃদ্ধি পায়। গতিকে সূৰ্যগ্ৰহণৰ অভিয়াছলি এটা প্ৰভাৱ আমাৰ সমাজৰ ওপৰত থাকিব, আমাৰ মানৱ দেখাৰ ওপৰত থাকিব। আৰু এই বছৰো তেনেকুৱা বিভিন্ন ৰাশিৰ বিভিন্ন ধৰণৰ মানে ভাল বেয়াৰ মাজেৰে কটাব লাগিব সূৰ্যগ্ৰহণৰ প্ৰভাৱত। আৰু দেখা গৈছে 1300 বছৰ পাছত এনেধৰণৰ এটা সূৰ্যগ্ৰহণ আমি লাভ কৰিছোঁ, য'ত দেৱালী দীপাৱলীৰ দিনা ইয়াৰ আৰম্ভণি হৈছে। একচুৱেলি এটা গ্ৰহণৰ 12 ঘণ্টামান আগতে ইয়াৰ সূতককালৰ আৰম্ভণি হৈ যায়। গতিকে যদিও আজি সূৰ্যগ্ৰহণ, কিন্তু যোৱাকালিৰ পৰাই সূৰ্যগ্ৰহণটোৰ আৰম্ভণি হৈছিলে, ষ্টাৰ্ট হৈছিলে, সূতককাল আৰম্ভ হৈছিলে। গতিকে বিভিন্ন ৰাশিৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰভাৱ পৰিছে। আৰু গ্ৰহণৰ কথা অনুসৰি শাস্ত্ৰমতে আমি জানো যে সমুদ্ৰ মন্থনৰ সময়ত যেতিয়া সাগৰৰ পৰা অমৃত উঠি আহিছিলে, তেতিয়া দেৱতাসকল এটা ছাইডত আছিলে আৰু দৈত্য দানৱসকল বেলেগ এটা ছাইডত বহি আছিলে। কিন্তু ৰাহু হৈছে দৈত্য, ৰাহুৱে দেৱতাসকলৰ বেশভূষা ধাৰণ কৰি দেৱতাসকলৰ শাৰীত আছিলে আৰু গোপনে সেই অমৃত পান কৰিছিলে। আৰু আমি জনাত অমৃত পান কৰিলে দেৱতাই হওক আৰু মানৱে হওক অমৰ হৈ যায়, ৰাহু কিন্তু অমৰত্ব লাভ কৰিছিলে। কিন্তু কথাষাৰ চন্দ্ৰ আৰু সূৰ্যই গম পালে, তেতিয়া গৈ বিষ্ণুক কৈ দিলে যে এনেকুৱা চন্দ্ৰ আৰু সূৰ্যই মানে বিষ্ণুক কোৱাৰ পিছত যে ৰাহু এনেকুৱা
অমৃত পান কৰিছে। তেতিয়া বিষ্ণুৱে তেখেতৰ সুদৰ্শন চক্ৰৰ দ্বাৰা ৰাহুক খণ্ডন কৰিলে, দুটা পাৰ্ট কৰি দিলে, পেটৰ ফালেদি দুটা পাৰ্ট হৈ গ'ল। ওপৰৰ পাৰ্টটো হৈছে ৰাহু আৰু তলৰ পাৰ্টটো হৈছে কেতু। গতিকে ৰাহুটোৰ সেই যে খং চন্দ্ৰ সূৰ্যৰ ওপৰত আজিলৈকে আছে ইয়াত। গতিকে চন্দ্ৰৰ ওপৰত যেতিয়া খং কৰে ৰাখোঁ তেতিয়া চন্দ্ৰগ্ৰহণ হয়, তেতিয়া সূৰ্যৰ ওপৰত খং কৰিব তেতিয়া সূৰ্যগ্ৰহণ হ'ব, সেয়া হৈছে শাস্ত্ৰ কোৱামতে। আৰু বিশেষকৈ এটা বিশেষ কথা এইখিনিতে সুধিব লাগিব কিৰুৱাং ডাঙৰীয়া আপোনাক, যে সূৰ্যগ্ৰহণৰ সময়ছোৱাত আহাৰ গ্ৰহণৰ ক্ষেত্ৰত কেতবোৰ বাধ্যবাধকতা আছে, আহাৰ গ্ৰহণ কৰিব নালাগে বুলি কয়, বা ৰান্ধি থোৱা আহাৰ সূৰ্য গ্ৰহণৰ পাছত সেই আহাৰ গ্ৰহণ কৰিব নালাগে বুলি কয়, এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া প্ৰথমে লগাইছোঁ? হয়, সূৰ্যগ্ৰহণৰ এই সময়ছোৱাত কিছুমান ইভিল এফেক্ট আমাৰ পৃথিৱীখনৰ ওপৰত পৰিব পাৰে বা পৃথিৱীৰ ওপৰত আহি পৰে। গতিকে সেই সময়ছোৱাত যদি আপুনি আগৰ পৰা বনাই ৰাখিছে খোৱা খাদ্য, তেতিয়া কিন্তু সেই খাদ্য খাব নালাগে। কেৱল তুলসী পাত, এণ্টি অক্সিডেণ্ট বুলি কোৱা হয় তুলসী পাতত, গতিকে তুলসী পাত যদি ৰাখি থয় সেই খাদ্যৰ ওপৰত, খোৱা খাদ্যৰ ওপৰত, তেতিয়া কিন্তু এয়া বেয়া হৈ নাযায়, গ্ৰহণৰ পাছতো আপুনি খাব পাৰে। আৰু গ্ৰহণৰ সময়ছোৱাত আমাৰ পেটৰ যিখিনি মানে ভিতৰৰ যিখিনি আমাৰ মেকানিজম আছে সেয়া কিন্তু অকণমান দুৰ্বল হৈ পৰে। গতিকে সেই সময়ছোৱাত যদি আপুনি খোৱা খাদ্য গ্ৰহণ কৰে তেতিয়া গ্ৰহণী ৰোগ, তাৰমানে বিভিন্ন ধৰণৰ পেটৰ বেমাৰ আজাৰ হ'ব পাৰে। আৰু গ্ৰহণৰ সময়ত যদি আপুনি খোৱা খাদ্য খায় আৰু পেটৰ বেমাৰ আজাৰ হয় তেতিয়া গোটেই বছৰটো কিন্তু ইয়াৰ পৰা আপুনি হাত সাৰিব নোৱাৰিব। গতিকে এই সময়ছোৱাত খোৱা খাদ্য গ্ৰহণ কৰিব নালাগে, খাদ্যৰ পৰা অকণমান আঁতৰত থাকিব লাগে। কেৱল আপুনি পনীয়া দ্ৰব্য ইউজ কৰিব পাৰে, শিশুসকলে গাখীৰ খাব পাৰে। কি ৰাশিৰ ওপৰত কি প্ৰভাৱ পৰিব সেই সন্দৰ্ভত বিস্তৃত তথ্য জানিম, কিন্তু তাৰ পূৰ্বতে আমি আহিছোঁ মোৰ সতীৰ্থ জ্যোতিদীপ বৈশ্যৰ কাষলৈ। মই গৈছোঁ কমেণ্ট ছেকশ্যনত, বিভিন্নজন লোকে মন্তব্য কৰিছে, বিভিন্ন প্ৰশ্ন আছে, প্ৰতিটো প্ৰশ্নৰ উত্তৰ কিৰুৱাঙে দিব। জ্যোতিদীপ, মই আপোনাৰ কাষলৈ গৈছোঁ। হয় ঋতুৰাজ, ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ যে সূৰ্য গ্ৰহণ লাগিছে। ইয়াত দুটা ধাৰণা আছে, একাংশ বৈজ্ঞানিকসকলৰ এটা ধাৰণা থাকে আৰু জ্যোতিষশাস্ত্ৰৰ মতে ধাৰণা থাকে। ইতিমধ্যে আমি আবুধাবিৰ পৰা যিটো দৃশ্যাংশ পোনপটীয়া লাইভত আপোনালোকে চাই আছে, সেয়া আবুধাবিত বৰ্তমান সময়ত যি সূৰ্য গ্ৰহণৰ প্ৰভাৱ পৰিছে তাৰ দৃশ্যাংশ দেখুৱাইছোঁ। বহুতে আমাক ধাৰাবাহিকভাৱে প্ৰশ্ন কৰিছে কি কি ৰাশিত কি প্ৰভাৱ পৰিব, সেয়া আমি পাতিম। কিন্তু কেইবাটাও প্ৰশ্ন পাইছোঁ, বহুতৰ মনত প্ৰশ্ন আছে যে গৰ্ভৱতী মহিলাসকলে খোৱা লোৱা কৰিব পাৰে নে নোৱাৰে, ধৰ্মীয় বিশ্বাস বা ৰীতি নীতি অনুসৰি এই কথাটো কিমান দূৰ, সেই প্ৰশ্নটো জানিব বিচাৰিছোঁ। কিন্তু তাৰ পূৰ্বে কোনে ক'ৰ পৰা চাই আছে আমাক বহুতে জনাই দিয়া আছে। এয়া লিখিছে ধুবুৰীৰ পৰা চাই আছে আব্দুল্লা আহমেদে, বৰপেটাৰ পৰা চাই আছে আমাৰ লগত সাইফুল ইছলামে, বৰপেটাৰ পৰা চাই আছে বুলি উল্লেখ কৰিছে, হান্নান আলীয়ে বৰপেটাৰ পৰা চাই আছে, হাবিবুৰে তেজপুৰৰ পৰা চাই আছে, ডিব্ৰুগড় জিলাৰ পৰা জয়া কৰিয়ে চাই আছে, কোকৰাঝাৰৰ পৰা আলিমে চাই আছে। গতিকে বিভিন্নজনে ধাৰাবাহিকভাৱে চাই আছে। গতিকে প্ৰশ্নকেইটা ঋতুৰাজ মই আপোনাৰ কাষলৈ আহিছোঁ আৰু কিৰুৱাং ডাঙৰীয়াই কিছু পৰিমাণে বুজাব পাৰিব আৰু আমি লাইভ ফিডো অব্যাহত ৰাখিছোঁ সূৰ্যগ্ৰহণত। নিশ্চয়কৈ, এই সূৰ্যগ্ৰহণৰ সময়ছোৱাত গৰ্ভৱতী মহিলাসকলে কেনেধৰণৰ আহাৰ গ্ৰহণ কৰিব বা কৰিব নে নকৰে সেই সন্দৰ্ভত কেতবোৰ দৰ্শকসকলৰ ফালৰ পৰা যথেষ্ট প্ৰশ্ন আহিছে। এই প্ৰশ্নৰ উত্তৰটো কিৰুৱাং ডাঙৰীয়াই বৰ্তমান সময়ত ৰাইজক জনাব উত্তৰসমূহ। হয়, আচলতে গৰ্ভৱতী মহিলাসকলৰ ওপৰত যথেষ্ট শুভ নতুবা অশুভ প্ৰভাৱ পৰিব পাৰে। গতিকে এই সময়ছোৱাত গ্ৰহণ যিখিনি সময় চলি থাকিব, গতিকে ধৰক আপুনি প্ৰায় পোনে ছটা বুলি ধৰি লওক, 6:43, 6:42 আপ টু দিছ পিৰিয়ড, আপুনি কিন্তু কোনো ধৰণৰ হাৰ্ড বস্তু খাব নোৱাৰে। আৰু গৰ্ভৱতী মহিলাসকলে ফ্ৰুটছ খাব পাৰে, নতুবা পনীয়া বস্তু, গাখীৰ আদি তেনেকুৱা বস্তু খাব পাৰে, কিন্তু কোনো ধৰণৰ হাৰ্ড বস্তু নাখাব, তেতিয়া কিন্তু বেয়া প্ৰভাৱ পৰিব পাৰে। আৰু বাহিৰলৈ নোলাব, তেখেতসকলে যদি বাহিৰলৈ ওলায় ইয়াৰ প্ৰভাৱ কিন্তু শিশুৰ ওপৰত অতি বেয়াকৈ আহিব পাৰে আৰু ডিজেবল সন্তানো কিন্তু প্ৰভাৱ কৰিব পাৰে। গতিকে সেয়া সাৱধান থাকক, আপুনি বাহিৰলৈ নোলাব আৰু গ্ৰহণৰ ফালে চাই নাথাকিব। এনেও কোনেও কিন্তু খালী চকুৰে গ্ৰহণৰ ফালে চাব নালাগে। গতিকে গৰ্ভৱতী মহিলাসকলে ভিতৰতে থাকক, এয়াই মোৰ কামনা থাকিলে। আৰু এখেতসকলে গ্ৰহণৰ পাছত ঠিক পাছে পাছে নিজে যদি গা ধুই ল'ব পাৰে বেছি ভাল, নতুবা তুলসীৰ পাতেৰে পানী লৈ নিজকে শুদ্ধ কৰক, নতুবা গংগা জলেৰে নিজকে শুদ্ধ কৰক। তাৰপাছত প্ৰথমতে যোনে যাক মানে মানে যেনে নিজৰ গোহাঁইঘৰত গৈ আপুনি সেৱা আগবঢ়াওক, তাৰপাছত কিবা খোৱা খাদ্য খাব, তেতিয়া কোনো ধৰণৰ অপায় অমংগল অনিষ্ট আপোনাৰ হ'ব নোৱাৰে। শিশুসকলৰ ক্ষেত্ৰতো একেই বাধ্যবাধকতা নেকি? শিশুসকলৰ ক্ষেত্ৰত তেনে বাধ্যবাধকতা নাই, কিন্তু কথাটো হৈছে শিশুসকলক কিন্তু বাহিৰলৈ ওলাব দিব নালাগে, কাৰণ তেখেতসকলৰ যোনটো চকু যদি বৰ কোমল, গতিকে বাহিৰলৈ ওলাই পেলাই যদি সূৰ্যগ্ৰহণ চায় নতুবা চন্দ্ৰগ্ৰহণৰ সময়তো যদি চায় সেয়া কিন্তু বেয়া। বিশেষকৈ সূৰ্যগ্ৰহণৰ এটা বেড এফেক্ট চকুযোৰৰ ওপৰত পৰিব পাৰে, গতিকে শিশুসকলো বাহিৰত ওলাব নালাগে কমচে কম। আৰু খাদ্যৰ ক্ষেত্ৰত শিশুসকলৰ খাদ্যৰ ক্ষেত্ৰত একেটাই হ'ব, যেনে গাখীৰ খাব পাৰে, পনীয়া বস্তু খাব পাৰে, কিন্তু হাৰ্ড বস্তু খাব নালাগে।
ঋতু, আমি এই কথাখিনি পাতি থাকিম। বিভিন্নজনে ৰাখীৰ কথা সুধি আছে, বুমন বৰাই সুধিছে তোলা ৰাখীয়ে কি কৰিব লাগিব, এইখিনি কথালৈ আহিম। কিন্তু পুনৰবাৰ আমি আপোনালোকক এই যিটো সূৰ্য গ্ৰহণ চোলাৰ এক্লিপছৰ ফুল ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিছে। ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ চলি আছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা, আৰু এই মুহূৰ্তত আমি ফুল স্ক্ৰীন সেই দৃশ্যটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছে। লাইভ ফিড আপোনালোকে চাই আছে সূৰ্যগ্ৰহণৰ। এয়া কৰাচী, পাকিস্তান। পাকিস্তানত সূৰ্যগ্ৰহণৰ প্ৰভাৱ এই মুহূৰ্তত পৰিছে, অৰ্থাৎ ইউৰোপত যি সূৰ্যগ্ৰহণৰ আৰম্ভণি হৈছিলে এতিয়া এছিয়াৰ দিশলৈ ক্ৰমান্বয়ে আগবাঢ়ি আছে। এয়া পাকিস্তানৰ কৰাচীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থকা হৈছে। এষ্ট্ৰন ইনষ্ট্ৰুমেণ্টৰ পৰা ইয়াৰ লোৱা হৈছে, অৰ্থাৎ প্ৰথমতে আমি UAE দেখুৱালোঁ, ইউৰোপীয় দেশ, তাৰপিছত এছিয়াত এতিয়া প্ৰভাৱ পৰিছে, আৰু ভাৰততো ইয়াৰ প্ৰভাৱ কিছু সময়ৰ পিছত দেখা যাব। ইয়াৰ কৰাচী, পাকিস্তানত সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিছে, আংশিক সূৰ্যগ্ৰহণ, ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ। আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে আমাৰ লগত পোনপটীয়াভাৱে জড়িত হৈ আছে, তেওঁলোকে পোনপটীয়া সম্প্ৰচাৰ চাই আছে। তেওঁলোকে কমেণ্ট কৰি আমাক জনাই আছে যে ক'ৰ ক'ৰ পৰা চাইছে। বাইহাটা চাৰিআলিৰ পৰা নিপনাথে চাইছে, ডিগবৈৰ পৰা সংযুক্তত আছে চাই আছে, মৃদুল চৰকাৰে তেজপুৰৰ পৰা চাই আছে, শিৱসাগৰৰ পৰা নৌছাদ আলিয়ে চাই আছে, চিমলা বজাৰৰ পৰা বাক্সা ডিষ্ট্ৰিক্টৰ পৰা শেৱালি ঠাকুৰীয়া এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ চাই আছে, বৰপেটাৰ পৰা চাই আছে। গতিকে বিভিন্নজনে এই মুহূৰ্তত চাই আছে, আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আপোনালোকক দেখুৱাই আছোঁ। এয়া হৈছে পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্যাংশ। আৰু গুৱাহাটীত অৱশ্যে বতৰ ডাৱৰীয়া হৈ আছে, গতিকে আমি সূৰ্যক দেখা নাই এই মুহূৰ্তত, কিন্তু এয়া গুৱাহাটীৰ দৃশ্যাংশ বাওঁফালে আপোনালোকে দেখি আছে, আৰু সোঁফালে আমি আপোনালোকক দেখুৱাইছোঁ কৰাচী, পাকিস্তানৰ দৃশ্যাংশ, এয়া পোনপটীয়া সম্প্ৰচাৰ। উত্তৰ পূবত যিহেতু চিত্ৰাঙৰ প্ৰভাৱ পৰিছে, বৰষুণ হৈ আছে, তাৰ বাবে সূৰ্য দেখা পোৱা নাই, কিন্তু ভাৰতৰ আন প্ৰান্তত আৰু পাকিস্তানৰ যিটো দৃশ্যাংশ তাতো কিন্তু সূৰ্যগ্ৰহণৰ প্ৰভাৱ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে, আৰু বিভিন্নজনে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ চাই আছে। ঋতু, পুনৰবাৰ আপোনাৰ কাষত যাবলৈ বিচাৰিছোঁ, আপুনি অধিক তথ্য ল'বলৈ চেষ্টা কৰক। ঋতুৰাজ, নিশ্চয়কৈ জ্যোতিদীপ, চাওক যে বৰ্তমান সময়ত আপুনি ইতিমধ্যে উল্লেখ কৰিছে, বহু দৰ্শকে মন্তব্য প্ৰকাশ কৰিছে, বিভিন্নজনে কমেণ্ট ছেকশ্যনত প্ৰশ্ন উত্থাপন কৰিছে। প্ৰথমে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ লৈ আহিবলৈ চেষ্টা কৰিছোঁ, যিহেতু আমাৰ লগত আজি জ্যোতিষশাস্ত্ৰবিদ কিৰু ইয়ং উপস্থিত আছে। প্ৰথমে জ্যোতিষশাস্ত্ৰবিদ কিৰু ইয়ঙক এটি প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ, যিসকল দৰ্শকে ইতিমধ্যে উত্থাপন কৰিছে যে কি কি ৰাশিৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰিব এই সূৰ্যগ্ৰহণৰ সময়ছোৱাত। প্ৰথমে আপুনি কোনটো ৰাশিৰ কথা ক'ব আৰু বিস্তৃত ৰূপত কি প্ৰভাৱ পৰিব সেই সন্দৰ্ভত অকণমান বহল কৰিব। কিছুমান ৰাশিৰ ওপৰত ইয়াৰ শুভ প্ৰভাৱ দেখা গৈছে, গোটেই বছৰটো আপুনি সাংঘাতিক ধৰণৰ শুভ প্ৰভাৱ লাভ কৰিব পাৰে, আৰু কিছুমান ৰাশিৰ ক্ষেত্ৰত কিন্তু কিছু পৰিমাণে অশুভ কাৰক। অৱশ্যে ইয়াৰ প্ৰতিকাৰো আছে, যদি আপোনাৰ অশুভত্ব বৃদ্ধি পাইছে বা পাব তেতিয়া আপুনি প্ৰতিকাৰো কৰিব পাৰে। গতিকে প্ৰথমতে মই মেষ ৰাশিৰ কথা কওঁ। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ওপৰত ৰবিৰ সমসপ্তম প্ৰভাৱ পৰিছে, তাৰমানে ৰবি এতিয়া তুলা ৰাশিত নিচস্ত হৈ আছে, গতিকে সমসপ্তম প্ৰভাৱত ৰবিয়ে মেষ ৰাশিৰ ফালে চাইছে। আৰু ৰবিৰ যেতিয়া আপুনি মেষ ৰাশিৰ ফালে যোনটো ইয়াতে দেখা গৈ আছে ৰাশিচক্ৰ মতে যে চাই আছে, সেয়া কিন্তু মেষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে টকা পইচা আমদানিৰ ক্ষেত্ৰত বছৰটো কিছু পৰিমাণে শুভ হ'ব। মই অসমীয়া বছৰ হিচাপে কৈছোঁ দেই। আৰু লগতে দেখাৰ ফালে যদি আমনি থাকে কিছু পৰিমাণে দূৰ হ'ব, কাৰণ ৰবিৰ প্ৰভাৱ আছে। কিন্তু চন্দ্ৰই মেষ ৰাশিৰ ফালে চাই আছে আৰু তাতে ৰাহু বহি আছে। আপুনি জনাত যে ৰাহুৱে কিন্তু গ্ৰহণৰ কাৰণে মূল দায়ী শাস্ত্ৰমতে, গতিকে চন্দ্ৰ ৰাহুৰ যোনটো সংমিশ্ৰণ বা চন্দ্ৰ ৰাহুৰ যোনটো দৃষ্টিপাত হৈছে মেষ ৰাশিত, সেয়া কিন্তু কোৱা হয় গ্ৰহণযোগ। গতিকে গ্ৰহণযোগ থকাৰ ফলত মেষ ৰাশিৰ জাতক জাতিকাসকলৰ বিভিন্ন ক্ষেত্ৰত টেনচন থাকিব, টেনচন দূৰ নহ'ব, গোটেই বছৰটো কিন্তু টেনচনত কটাবলগীয়া হ'ব, আৰু ডিচিশ্যনবিলাক এখেতসকলে চেঞ্জ কৰি থাকিব, এটাৰ পিছত এটা ডিচিশ্যন ল'ব, কিন্তু কোনো এটা ডিচিশ্যনে কিন্তু বৰ এটা পাৰফেক্ট নহ'ব, গতিকে সাৱধান হওক। আৰু মেষ ৰাশিৰ জাতক জাতিকাসকলে, বিশেষকৈ যিকেইটা চৰ ৰাশি, মেষ ৰাশি, তুলা ৰাশি, কৰ্কট ৰাশি আৰু মকৰ ৰাশি, তেখেতসকলে কিন্তু গ্ৰহণৰ এই সময়ছোৱাত যদি সূৰ্য মন্ত্ৰ মাতিব পাৰে, নতুবা ঔম নমঃ শিৱায় হৰ হৰ মহাদেৱায় নমঃ, এই মন্ত্ৰটো যদি 108 বাৰ ৰুদ্ৰাক্ষৰ মালাডালত জপ কৰিব পাৰে, নতুবা দুৰ্গাদেৱীৰ নামোচ্চাৰণ কৰিব পাৰে, তেতিয়া কিন্তু বিভিন্ন ধৰণৰ অপয়া অমংগল অশান্তিৰ পৰা তেওঁলোকে হাত সাৰিব পাৰিব। ঔম মহিষাগ্নি মহামায়ে চামুণ্ডে মুণ্ড মালিনী আয়ুৰাগ্য বিজয়ং দেহি দেৱী নমস্তুতে, এষু স্বচন্দন গন্ধপুষ্প বিল্ল পত্ৰাঞ্জলি ঔম হ্ৰীং দুৰ্গায় নমঃ, এই মন্ত্ৰটো মাতিব পাৰে, তেতিয়া বেড এফেক্ট বা বেয়া যিবোৰ এফেক্ট আছে নিজৰ দেহাৰ ওপৰত বা বিভিন্ন ফালেদি তেওঁলোকে কিন্তু হাত সাৰিব পাৰিব। কোন কোন ৰাশিৰ ওপৰত ক'লে এইকেইটা? মেষ ৰাশিৰ জাতক জাতিকাসকলে এইসমূহ মন্ত্ৰ উচ্চাৰণ কৰিব পাৰিব গ্ৰহণৰ সময়ত। হয়, গ্ৰহণৰ সময়ত যদিহে এইসমূহ মন্ত্ৰ উচ্চাৰণ কৰে তেনেহ'লে বেয়া প্ৰভাৱ যিসমূহ আছে সেইসমূহ, এইসমূহ, এই যি মেষ ৰাশিৰ জাতক জাতিকা, তেখেতসকলৰ শৰীৰৰ পৰা বা জীৱনৰ পৰা আঁতৰি যাব বুলি এক প্ৰকাৰ উল্লেখ কৰিছে।
মেঘ রাশির কথা আমি এই সন্দর্ভত বিস্তৃত ওপর এই মুহূর্তে জানিলো, আর তার পাছতে কি রাশির উপর আপনি